লখিমপুৰ মেডিকেল কলেজত সংঘটিত হৈছে এক ভয়ংকৰ কাণ্ড গহপুৰৰ ৰঙামুৰি এগৰাকী প্ৰসূতি মহিলা তাতে ভৰ্তি কৰিছিল একত্ৰিছ মে' তাৰিখে আৰু তেওঁলোকৰ জেনেৰেটৰত তেল নথকাৰ অজুহাততে পুখুৰীগৰাকীৰ মৃত্যু হৈছে আৰু এই মুহূৰ্তত মই গহপুৰৰ ৰঙামুৰিৰ সেই মহিলাগৰাকী বাসগৃহত উপস্থিত আছোঁ মোৰ তেওঁ আজি নিবিড় আছে কোনো ধৰণৰ পৰিৱেশ দেখুৱাব এয়া হৈছে গহপুৰৰ ৰঙামুৰিৰ সেই পুখুৰীগৰাকীৰ আচলতে ঘৰ আৰু দুগৰাকীকৈ জীয়ৰী আৰু তেওঁৰ প পতীক এৰি থৈ গৈছে আৰু ক'ব লাগিব এক ৰাজ্য জোকাৰি যোৱা এক ঘটনা সংঘটিত হৈছে আচলতে জেনেৰেটত তেল নথকাৰ অজুহাতত এগৰাকী পখূতিৰ মৃত্যু হৈছে আৰু মৃত্যুৰ সময়ত আচলতে দুটাকৈ সন্তান তেখেতে ইতিমধ্যে এৰি থৈ গৈছে আৰু আমি কথা চেষ্টা কৰিম দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে কষ্ট আছে গোটেই ঘটনাটো কি হৈছিলে আচলতে নাহৰ কথা তাত ভৰ্তি কৰিলোঁ ভৰ্তি কৰি তাৰপিছত নৰ্মেল নৰ্মেল বুলি কৈ আছে নাৰ্ছকেইটাই তাৰপিছত বস্তুৰ মানে টান হৈ গ'লতো টান হোৱাৰ পাছত আকৌ বডাল লাগে টেষ্ট ল'লে মোৰ পৰা টেষ্ট লৈ আকৌ মই তাতে তাকিলোঁ তাৰ পৰা হেৰি ডাক্তৰক সুধিছোঁ নহয় আৰু কাৰেণ্টটো নাই আৰু জেনেৰেটাৰত তেল নাই বুলি ক'লে তাৰপিছত ছাৰ এতিয়া কি কৰিম উপায় নাই আৰু এতিয়া মানে মানুহজনীয়ে মৰি গ'ল আৰু বুলি কৈ দিলে আৰু মই জেনেৰেটাৰত তেল নথকা মই মানুহজনী ঢুকালে হয় তাৰপিছত মই কৈছোঁ আৰু এতিয়া ছাৰ কি কৰিম বুলি কৈছিলোঁ এই ডাক্তৰে ক'লে উপায় নাই আৰু কাৰেণ্টৰ মানে তেল নাই কাৰেণ্টটো মানে লাইন নাই বুলি ক'লে আৰু আমি দেখুৱাইছোঁ মই তোমাৰ ওচৰলৈ আহিছোঁ ভণ্টি কোৱাচোন আচলতে কি হৈছিলে গৈছিলা লগত লগত নাই যোৱা কি ক'বা মা মৰি গল আৰু গাঁৱৰ বিশেষ ব্যক্তি আছে আমি কথা চেষ্টা কৰিম গাঁৱৰ ব্যক্তি আছে মই দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ গোটেই ঘটনাটো কি আছিলে কওকচোন অকণমান ঘটনাটো একমাত্ৰ ঘটনা হৈছে মেডিকেল ডিপাৰ্টমেণ্টৰ একচুৱেলি গাফিলতি কিয় গাফিলতি বুলি কৈছোঁ মই নিজৰ স্বয়ং আছোঁ এডমিট কৰাৰ সময়ত সেই সময়তে নাৰ্ছক পুনৰ চাৰিবাৰকৈ মই তেওঁলোকক ৰিকুৱেষ্ট কৰাৰ স্বত্তত তেওঁলোকে কোনো খামখিয়াল নকৰিলে সেইকাৰণে আমি ক'ব বিচাৰিছোঁ যে লখিমপুৰ সাৱটিত বিশেষকৈ এটা গাফিলতিৰ এটা মেডিকেল ডিপাৰ্টমেণ্টহে চলি আছে বুলি আমি আমাৰ ৰাইজৰ পৰা আমি অনুভৱ কৰিছোঁ কিয় তেওঁলোকে পাঁচবাৰকৈ মই পুনৰ পিছদিনাখন আকৌ গৈছোঁ ৰিকুৱেষ্ট কৰিছোঁ বোলে তাই বোলে নৰ্মেল কোনো চিজাৰিং কৰাৰ প্ৰয়োজন নাই কিন্তু ইয়াৰ পৰা আমাৰ যি যিজন ডক্টৰ ৰঞ্জিতকাৰী ডাঙৰীয়াই ৰেফাৰ কৰিছে তেওঁ কৈছে যে টাইম পাৰ হৈ গৈছে তথাপি তেওঁলোকক মই কৈছোঁ যে টাইম পাৰ হৈ গৈছে কিন্তু তেওঁলোকে কৈছে একো অহা নাই আপোনালোকে যদি ডক্টৰে আপোনালোকে নিজে চিকিৎসা কৰি লওক বুলি তেনেকৈ মোক প্ৰত্যুত্তৰ দিছে নাৰ্ছগৰাকীক গতিকে মই ভাবোঁ যে এই কথাটো এক্সোৱেলি মেডিকেল ডিপাৰ্টমেণ্টৰ এটা একদম দুদূৰ্ষ মানে গাফিলতি বুলি আমি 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 ৰাইজে তেওঁলোকক আহ্বান জনাইছোঁ যে যাতে এই গাফিলতি পুনৰ হ'ব নালাগে তাৰ কাৰণে আমি ৰাইজে তীব্ৰ গৰিহণা আগবঢ়াইছোঁ জেনেৰেটৰ তেল নথকাৰ বাবেই মৃত্যু হ'ল বুলি তেওঁলোকে কৈছে হয় জেনেৰেটৰ তেল নথকাটো আমাৰ কথা নহয় নহয় তেওঁলোকে সেই তেওঁলোকে জগৰীয়া এই কথাত তেওঁলোকেই জগৰীয়া হ'ব লাগিব গতিকে আমি ভাবোঁ যে পুনৰ যদি এনেকৈ হয় তেতিয়াহ'লে লখিমপুৰ স্বাৱটী হস্পিটেলখন পালা মাৰিব লাগে বুলি মই অনুৰোধ জনাইছোঁ মই যেতিয়া নেকি এক তাৰিখে মই নাৰ্ছবিলাকক কৈছোঁ নাৰ্ছবিলাকক মই কৈছোঁ যে ছাৰ ৰঞ্জিতকাৰ ছাৰ ডাঙৰীয়াই আমাক ততাতৈয়াকৈ দিন পাৰ হ'ল বুলি লৈ গৈছোঁ তাৰপিছত আপোনালোকে কিয় চিজাৰিং কৰা নাই বুলি কৈছে তাৰপিছত কৈছে যে ৰঞ্জিতকাৰী ছাৰতকৈও ইয়াত প্ৰফেচাৰ বেছি আছে বুলি কৈছে নাৰ্ছবিলাকে তাৰপিছত মই অতি ৰুমলৈ গৈছোঁ তাৰপিছত এঘণ্টাৰ পিছত অতি ৰুমত ডাইৰেক্টলি মই চিজাৰিং মেডামজনক লগ পাইছোঁ মেডামজনে কৈছে আজি ধুনীয়াকৈ জন্ম দিব আগৰ তিন্তাটো যেতিয়া ধুনীয়াকৈ জন্ম দিছে তেতিয়া এইটোকো জন্ম দিব কোনো চিন্তাৰ কাৰণ নাই বুলি কৈ পেলাই এতিয়া তিনিদিন একত্ৰিছ তাৰিখৰ পৰা ইহঁতে নৰ্মেল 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 বুলি কৈ পেলাই এক তাৰিখে কিয় মৰিবলগীয়া হ'ল এক তাৰিখে কিয় যেনেদাৰ নটকাৰ ফলত মৰিবলগীয়া হ'ল এয়া মই নাৰ্ছ আৰু ডক্টৰজনক প্ৰশ্ন কৰিছোঁ উত্তৰটো দিয়ক কিয় আগত চিজাৰিং নকৰিলে আৰু একত্ৰিছ তাৰিখ আৰু এক তাৰিখে সেইটো গতিকে মই এটাই আহ্বান জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু আমাৰ স্থানীয় এম এল এ উৎপল বৰা ছাললৈ মই আঁতযোৰ কৰিছোঁ যাতে এই দুৰ্বৰ্গীয় পৰিয়ালটো দুটা সন্তান এৰি কণ কনমাই মায়া পাটগিৰিয়ে হেৰিটো গুচি গৈ সেইটো গতিকে বিশিষ্ট ব্যৱস্থা কৰিবলৈ মই চৰকাৰক আজোৰ কৰি আপোনালোকক অনুৰোধ জনাইছোঁ ভয়ংকৰ কাণ্ড যেনে তেওঁলোকৰ দিনত আজিৰ যুগত আচলতে মুখি মৃত্যু এটা ভয়ংকৰ কাণ্ড নহয় জানো এইটোতো ভয়ংকৰ কাইড এইটো ক'বলৈ প্ৰশ্ন নোতে এনেকুৱা এটা মেডিকেল কলেজ এখন আমি ইয়াৰ পৰা এশ বিছ কিলোমিটাৰ দূৰৰ পৰা গৈছোঁ এনেকুৱা এটা সংঘটিত হৈছে এইটো গতিকে মই আৰু এইটো ক'বলৈ প্ৰশ্নৰ বিষয়েই নাই বুলি কওঁ মই ভাবোঁ চৰকাৰক জনাব এইটোৱে আহ্বান কৰিছোঁ মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ ছাৰ ডাঙৰীয়া আৰু আমাৰ স্থানীয় এম এল উৎপল বৰা ছাৰলৈ এটা অনুৰোধ জনাইছোঁ যাতে এই দুৰ্ভগীয়া পৰিয়ালটো ন্যায় পায় দুখীয়া শাস্তি পাব লাগে আৰু নিৰ্দুকীয়া ন্যায় পাব লাগে নিশ্চয় এইবোৰ কেমেৰা পুনৰ মই পৰিৱেশটো মই দেখুৱাব জনাইছোঁ এয়া হৈছে গহপুৰৰ ৰঙামূৰি পৰিৱেশ আৰু জেনেৰেটত তেল নথকাৰ এটা গজুহাটত এটা গাফিলতিৰ ফলতেই এগৰাকী প্ৰসূতিৰ মৃত্যু হৈছে কণমাই আচলতে পাটগিৰি আমি দেখুৱাইছোঁ আৰু দুটাকৈ সন্তান তেখেতে এৰি থৈ গৈছে তেখেতৰ একমত প্ৰতিৰ সহ সহিতে দুটাকৈ সন্তান এৰি থৈ গৈছে আমি দেখুৱাইছোঁ এটা অতি ভয়ংকৰ কাণ্ড পুনৰ কৈছোঁ জেনেৰেটৰত তেল নথকাৰ অজুহাততেই প্ৰসূতিগৰাকীৰ অস্ত্ৰোপচাৰত নোহোৱাৰ বাবেই মৃত্যু হৈছে আৰু আমি এন ডি টুৱেণ্টি ফ'ৰে আমি এই মুহূৰ্তত গহপুৰ ৰঙামুৰিবা দেখুৱাই আছোঁ আচলতে বৰ্তমান যুগত কিমান আধুনিকতাৰ দিশ আগবাঢ়ি গৈছে সেই যুগত জেনেৰেটৰ তেল নথকাৰ অজুহাতত কিদৰে সংঘটিত হৈছে এক বৃহৎ গাফিলতি আমি এন ডি টুৱেণ্টি ফ'ৰৰ প্ৰশ্ন উত্থাপন কৰিছোঁ এই পৰিয়ালটোৱে নিয়াই পাম নে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত